এক অসম ঐক্যবদ্ধ অসম গঢ়া লক্ষ্য অসম জাতীয় পৰিষদৰ ঐক্যবদ্ধ অসমৰ চেতনা প্ৰতিজন নাগৰিকৰ কাষলৈ লৈ যোৱা সংকল্প লৈছে জাতীয় পৰিষদে ধুবুৰীৰ পৰা সজিয়ালৈ সবন্ধৰ উদ্দেশ্যৰে হাতত বিশেষ যাত্ৰা কাৰ্যসূচী হাতত লৈছে জাতীয় পৰিষদে 21 ছেপ্টেম্বৰ দিনা ধুবুৰীৰ পৰা এক অসম যাত্ৰা আৰম্ভ কৰিব অসম জাতীয় পৰিষদে শনিবাৰে বিষ্ণু দেৱলা দিয়াহত অসম জাতীয় পৰিষদৰ সভাপতি লুইনজ্যোতি গগৈয়ে সংবাদ মেলযোগে সদৰি কৰে এই কথা অসম জাতীয় পৰিষদৰ সভাপতি গৰাকীয়ে কয় যে অসমৰ বিভিন্ন জিলা পৰিক্ৰমা কৰি এক অসম যাত্ৰা অন্ত পৰিব ৰাজ্য পূব দিশৰ শেষ সীমা সজিয়াল 21 ছেপ্টেম্বৰৰ পৰা পুৱা ধুবুৰী নেতাই ধুবুনী ঘাটত থকা মহাবীৰ চিলাৰায় প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি আৰম্ভ কৰিব এই যাত্ৰা ইয়াৰ পাছতে পীৰ দৰগাহ শ্বৰীফত দোৱা লৈ ধুবুৰী গুৰু তেগ বাহাদুৰ গুৰুদ্বাৰত প্ৰাৰ্থনা জনাব জাতীয় পৰিষদে লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী শৰৎ চন্দ্ৰ সিং আৰু ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তিতো শ্ৰদ্ধাঞ্জলি জনাই আগবাঢ়ি যাব এই যাত্ৰাৰ ইয়াৰ পূৰ্বে 20 ছেপ্টেম্বৰত কোচবিহাৰৰ মধুপুৰ সত্ৰত দুয়োজনা গুৰুক সেৱা জনাব দলটোৱে এই যাত্ৰাত প্ৰতিদিনে 10 কিলোমিটাৰ খোজকাঢ়িব জাতীয় পৰিষদৰ নেতা কৰ্মীসকলে আৰু এমাহতকৈ অধিক দিন চলিব অসম জাতীয় পৰিষদৰ এক অসম যাত্ৰা এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা